চাওক নিৰ্বাচনটো কালি শেষ হ'ল আৰু এইকেইদিন মই ইয়াতে আছিলোঁ কিন্তু নিৰ্বাচন চলি থকাৰ কাৰণে মই এলেকে অহা নাছিলোঁ আজি চাৰি পাঁচদিন ছদিন মই এইখিনি জেগাতে আছিলোঁ ভৱানীপুৰ শালবাৰী বিজনী মই এইখিনিতে ঘূৰি আছিলোঁ কিন্তু যিহেতু ইলেকশ্যনৰ নিয়ম আছিলে সেইকাৰণে মই অহা নাছিলোঁ কিন্তু এতিয়াও মই অৰ্ডাৰ কৰিব নোৱাৰোঁ কাম চাব পাৰোঁ যিহেতু চাৰি মে' চাৰি মে'লৈকে আমি চাৰি জুনলৈকে আমি অৰ্ডাৰ কৰিব নোৱাৰোঁ আমাৰ ক'ড অফ কণ্ডাক্ট লাগি আছে কিন্তু কামটো মই ডেফিনেটলি চাবই পাৰোঁ চলি থকা কামত চলি থকা কাম মই চাবই পাৰোঁ সম্পূৰ্ণ হ'ব লাগে কাৰণ এইটো বানপানীৰ লগত ৰিলেটেড আৰু এই মথাউৰিটো প্ৰত্যেক বছৰে ভাঙে গতিকে দীৰ্ঘম্যাদি এটা পৰিকল্পনা লৈছোঁ হয়তো এইবাৰেই কমপ্লিট নহ'ব অহা বছৰৰ ভিতৰত এটা নতুন টেকন'লজিৰে কামখিনি কৰিছোঁ আমি জিঅ' মেগা বেগ দি পেলাই এক্সপাণ্ড কৰিছোঁ য'ত মথাউৰিটো আছে তাৰ চেম এমাউণ্টৰ ইমান বহল মথাউৰিটো নতুনকৈ এক্সপেঞ্চন হৈ আছে কামখিনি কমপ্লিট হোৱা নাই সেইকাৰণে চাব আহিলোঁ ঠিকাদাৰক নিৰ্দেশ দিছোঁ অন্তত ছেভেণ্টি পাৰ্চেণ্ট কাম যাতে তেখেতলোকে থাৰ্টি ফাৰ্ষ্ট মে'ৰ ভিতৰত কমপ্লিট কৰে যিসকলে কমপ্লিট নকৰে সেইসকলৰ কাৰণে টাইম দিয়া আছে সেইটো হয় ডেফিনেটলি সেইকাৰণেই আহিছোঁ কিন্তু আজিকালি তেনেকুৱা নকৰে আমাৰ ডিপাৰ্টমেণ্টত সকলোৱে সময়মতেই কাম কৰে আগৰ ছিষ্টেমত ডিপাৰ্টমেণ্ট যেনেকৈ চলিছিল এতিয়া নাই চলা আজি মইতো কালি ডিউটি কৰা নাই আমাৰ অফিচাৰসকলেতো কালি ইলেকশ্যনৰ ডিউটি কৰিছে তথাপিতো সকলোৱে এটা ই উপস্থিত হৈছে গতিকে সকলোৱে কামখিনি চিৰিয়াছলিয়ে কৰে কিন্তু আগৰ পৰিৱেশটো তেনেকুৱা নাছিল আগতে ডিপাৰ্টমেণ্টে টকা পোৱা নাছিল হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ডিপাৰ্টমেণ্টটোক কাম কৰিবলৈ যথেষ্ট সুযোগ দিছে নতুন টেকন'লজি আনিছোঁ এই টেকন'লজিত আমি আশা ৰাখিছোঁ এনেকুৱা পঁচিছ মিটাৰ পঁচিছ মিটাৰ এটা জিঅ' টিউব তাত মাটি ভৰাই দিয়া হয় সেই মস্ত এটা বেগ বা বস্তা সেইটো হয়তো পানীয়ে উটুৱাই লৈ যাব নোৱাৰিব বুলি ভাবিয়েই পাইলট হিচাপে কৰিছোঁ এইবাৰ যিহেতু পাইলট এইটো পাইলট হওঁতে অকণমান পাইলট প্ৰজেক্টত ক'ৰবাত ক'ৰবাত সময় লাগে অকণমান এইবাৰ নজনা কাম এটা কৰিছোঁ নকৰা কাম এটা কৰিছোঁ গতিকে ক'ৰবাত কোৱালিটি কণ্ট্ৰলে চাৰ্টিফিকেট ডিউটিও হয়তো দুদিন দেৰি হৈছে বা আমাৰ যিখিনি লেবাৰ লেবাৰখিনিও কামটো বুজি পাওঁতে অকণমান দেৰি হৈছে ঠিকাদাৰেও বুজি পাওঁতে দেৰি হৈছে আমাৰ ইঞ্জিনিয়াৰো নতুনকৈ এইটো দেখিছে গতিকে কামটো কিন্তু মই ভাবোঁ ভালকৈ চলিছে অতি সোনকালে আৰু এইবছৰ আমি দুইটা পাৰ্ট মিলাই প্ৰায় সাত কিলোমিটাৰ কৰিম আৰু অহা বছৰ আমাৰ আৰু প্ৰায় ন কিলোমিটাৰমান চেংচন হৈ আছে কিন্তু ইলেকশ্যনৰ কাৰণে আমি কৰিব পৰা নাই সেইটো ইলেকশ্যনৰ ইমিডিয়েট পাছতে সেইটো আৰম্ভ কৰিম কিন্তু গোটেই সুফলটো লাভ কৰিবলৈ মই কৈছোঁ ইয়াত যিহেতু দুইটা পাৰে ষাঠি কিলোমিটাৰ আৰু মোক দুবছৰ লাগিব নিশ্চিত তিনি কিলোমিটাৰৰে তিনি কিলোমিটাৰ ইফালে সিফালে তিনি কিলোমিটাৰ আৰু আঠ কিলোমিটাৰ ন কিলোমিটাৰ চেংচন হৈ আছে টেণ্ডাৰ হ'ল কিন্তু ইলেকশ্যনৰ আগত আমি অৰ্ডাৰ কৰিব নোৱাৰিলোঁ গতিকে আমাৰ সাত কিলোমিটাৰ আৰু ন কিলোমিটাৰ ষোল্ল কিলোমিটাৰ হ'ল কিন্তু ট'টেল কৰিব লাগে ছিক্সটি কিলোমিটাৰ যিহেতু ফাণ্ডৰো অকলটোতো পহুমৰাত গোটেইখিনি ফাণ্ড দি দিলে নহ'ব ধেমাজিটো দিব লাগে মৰিগাঁৱতো দিব লাগে লখিমপুৰতো দিব লাগে গোটেই অসমত দিব লাগে গতিকে এই কামটো কিন্তু চিৰিয়াছলি লৈছোঁ কাৰণেই নতুন টেকন'লজিৰে কাম আৰম্ভ কৰিছোঁ চব গোটেইখিনি মানে এটা বস্তু চব পৰ্যায়ক্ৰমেই হয় আজি মই এনেকৈ নকওঁ নেচাৰৰ লগত যুদ্ধ কৰাটো ইমান সহজ নহয় তাতে যেতিয়া প্ৰাকৃতিক দুৰ্যোগ আহে বহুত ইজি নহয় কিন্তু গ্ৰেজুৱেলি কৰা আৰম্ভ কৰিছোঁ আপোনালোকে যদি চাই ধেমাজিৰ পৰা বানপানীৰ খবৰ কম অহা হ'ল মৰিগাঁৱৰ পৰা বানপানীৰ সহ বাতৰি কম অহা হ'ল লখিমপুৰৰ পৰা বাতৰি কম অহা হ'ল মাজুলীৰ পৰা বাতৰি কম অহা হ'ল গ্ৰেজুৱেলী বজালিৰ পৰা বজালীত কম হ'বলৈ মই অত্যন্ত মাথ আজি চাওক ইলেকশ্যন কালি শেষ হৈছে আজিয়ে কি উপস্থিত হৈছোঁ বজালিত যাতে বানপানী নহওঁ তাৰ কাৰণে আহিছোঁ এতিয়া তামুলপুৰলৈ যাম তামুলপুৰৰ দুইফালে কৰি আছোঁ আমাৰ এখন মৰাপাগলা দিয়া নদী আছে দুইফালে মথাউৰি বনাই আছোঁ এফালে তামুলপুৰ জিলাকো বচাব এফ ইটো মথা এটা মথাউৰিয়ে বচাব সোঁফালৰ মথাউৰিতীয়া বাক্সাক বচাব মানে বাক্সাৰ লগত নলবাৰী আৰু বৰমা বাচিব পূৰা আৰু এটা মথাউৰিয়ে বচাব তামুলপুৰ জিলাক গতিকে তাতো কাম কৰি আছোঁ আমি টাৰ্গেট অৰিয়েণ্টেড কৰি আছোঁ একেদিনাইতো সম্ভৱেই নহয় অসমৰ বানপানীৰ সমস্যা আমি যদি পঞ্চাছ শতাংশও নাইকিয়া কৰিছোঁ সেইটোতো তিনি বছৰত কৰিছোঁ সত্তৰ বছৰত কৰিব নোৱাৰা এটা কাম তিনি বছৰত পঞ্চাছ শতাংশমান নাইকিয়া কৰিছোঁ যেন লাগে মোৰ হয় বেলেগ বেলেগতো কৰিছোঁ প্ৰথম ইয়াতে এইবাৰ কৰিছোঁ বেলেগ আপোনালোকে চাওক ইয়াতে এটা এটা ব্ৰীজ হৈছিলে যোৱাবাৰ এটা ব্ৰীজ হৈছিল ব্ৰীজটো আগতে ব্ৰীজ মেৰামতি কৰোঁতে মিনিমাম লাগে ছমাহ পানী শুকোৱাৰ পাছত ব্ৰীজটো মেৰামতি কৰা হয় আজিকালি আমি পানী শুকাবলৈ নৰোঁ আমি কি কৰি দিওঁ তাতে য'ত ব্ৰীজ হয় এসপ্তাহৰ পাছতে টিউব পেলাই দিওঁ দুটা দুটা টিউব পেলাই দিওঁ টিউবত পেলাই তাত তাৰ ওপৰতে মাটি সোমোৱাই দিওঁ মাটি আৰু বালি সোমোৱাই দিওঁ গতিকে আমি পোন্ধৰ দিনৰ পাছত কোনোৱে গম নাপায় তাতে যে ব্ৰীজ হৈছিল সেইটো এটা নতুনকৈ যোৱাবাৰ আৰম্ভ কৰিলোঁ নতুন টেকন'লজি ওলাই নতুন মাথা লগাওঁ নতুনকৈ কাম কৰোঁ আগতে ব্ৰীজ চাওঁতে কি হয় আমি এটা ৱে বনাওঁ চা ৱে বনাব লাগে আৰু সেইটো আকৌ লাষ্টত ভাঙি দিব লাগে সেইটো এটা অযথা পইচা খৰচ হয় কিন্তু এতিয়া আমাৰ নতুন টেকন'লজি আহি গ'ল য'ত ব্ৰীজ হয় তাত পোন্ধৰ দিনৰ ভিতৰত আমি ব্ৰীজ মাৰি দিওঁ আৰু পোন্ধৰ দিনৰ ভিতৰত মানুহে পাছত মানুহে গম নাপায় যে ইয়াত এটা ব্ৰীজ হৈছিল এতিয়া নতুনকৈ কাম আৰম্ভ কৰিছোঁ নতুন নতুন চিন্তাধাৰাৰে কিছু সফল হৈছোঁ ক'ৰবাত ক'ৰবাত বিফলতাও আহে কওঁ নেচাৰৰ লগত হাণ্ড্ৰেড পাৰ্চেণ্ট যুঁজিম বুলি হাণ্ড্ৰেড পাৰ্চেণ্ট ছাক্সেছ হ'ম বুলি কোৱাটো অসম্ভৱ কিন্তু চেষ্টা কৰিম